আৰক্ষীৰ বিৰুদ্ধে পক্ষপাতমূলক আচৰণৰ অভিযোগ। উত্তপ্ত জখলাবন্ধা আৰক্ষী নিৱেশ। কলিয়াবৰত নিশা আৰক্ষীৰ বিৰুদ্ধে ওলাই আহিল শতাধিক লোক। আৰক্ষীৰ সন্মুখতে প্ৰতিবাদকাৰীয়ে দিলে আৰক্ষী মুৰ্দা বাধ্যমি। সোমবাৰে নিশা ৰাজহুৱা স্থানত অপকৰ্মত লিপ্ত থকাৰ অভিযোগত আৰক্ষীয়ে থানালৈ আনে এহাল প্ৰেমিক প্ৰেমিকাক। ঘটনাৰ পাছতেই থানালৈ খবৰ ল'বলৈ আহিছিল যুৱকজনৰ বন্ধু আৰু আত্মীয়। কিন্তু যুৱকজনক সাক্ষাতৰ সুযোগ দিয়াৰ বিপৰীতে ভয় ভাবুকি প্ৰদানৰহে অভিযোগ জখলাবন্ধা আৰক্ষী থানাৰ বিষয়া এছ আই জাকাৰিয়া চৌধুৰীৰ বিৰুদ্ধে। আৰক্ষীৰ এই কাণ্ডত প্ৰতিবাদ কৰিবলৈ থানা চৌহদলৈ ওলাই আহে 200+ লোক। তাক আমি পানীও লৈ গৈছোঁ, ঘপক কৰি শুব সুধিব দিয়া নাই, বা আমি তাক লগে কৰিব, কিন্তু ছোৱালী আপোনাৰ ফুল ফেচিলিটি পাই আছে, এইটো মানে ছোৱালী ঘৰৰে থানা। কিন্তু বৰ্তমানলৈকে একো আমি মানে ডিচিশ্যনে পোৱা নাই যে বিগত 24 ঘণ্টাত আৰক্ষীয়ে কি ডিচিশ্যন লৈছে। অঁ, দুৰ্ব্যৱহাৰ কৰিছে, আৰু আমাকতো বাৰু তেওঁ কালি যোৱাকালি ৰাতিৰ পৰাই কৰি আছে, এই সন্ধিয়া পৰ্যন্ত তেওঁ কৰিছে, দিনতো তেওঁ মিছবিহেভ কৰিছে। এজন আৰক্ষী হৈ যদি তেওঁ কৰে, আমি কাৰ ভৰসাত আহিছোঁ? তেওঁলোকৰ ভৰসাত আহিছোঁ। তেওঁ যদি আমাক কেনেকৈ বিহেভ কৰোঁতো কেনেকৈ হ'ব? প্ৰতিবাদক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোতে বিৰাজ কৰিছে তীব্ৰ উত্তেজনাই। পাছত ঘটনাস্থলী কলিয়াবৰ আৰক্ষী নিৱেশৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আৰু মহকুমা দণ্ডাধীশ উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। কলিয়াবৰৰ পৰা দিবাকৰ দাস, News 18, অসম নৰ্থ ইষ্ট।